Nope. Wow. তো hey guys, welcome back to another video. So বনিবনি কলো এটা বিশেষ গুৰুত্বপূৰ্ণ ভিডিও হয়। বনিবনি কলো এটা সুখবৰ লৈ আহিলো যে যিসমূহ ছাত্ৰ-ছাত্ৰী এৰিয়াৰ বেটছৰ আছিলে অৰ্থাৎ বিএ বিকম বিএসসি এৰিয়াৰ বেটছৰ যিসমূহ ছাত্ৰ-ছাত্ৰী আছে তো সেইসমূহ ছাত্ৰ-ছাত্ৰীৰ ইতিমধ্যে এৰিয়াৰ বেটছৰ যি ৰিজাল্ট সেই ৰিজাল্টটো ঘোষণা কৰিছে। তো এই ৰিজাল্টটো কোনটো সিয়ামৰ দিছে সেইটো আপোনালোকক কৈ দিম, কিন্তু ভিডিওটো আপোনালোকে প্ৰথমে লাইক কৰি দিয়ক। আগতে 𝗕𝗂𝘀𝗀𝗵𝗶 ইউটিউব চেনেল যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি ল'ব। তো বলক আজিৰ ভিডিওটো আৰম্ভ কৰোঁ। তো বনিবনি কলো প্ৰথমে আপোনালোকে যিকোনো এখন ব্ৰাউজাৰ ওপেন কৰিব। তো মই ইয়াতে ক্ৰম ব্ৰাউজাৰটো ওপেন কৰিছোঁ। তো আপোনালোকে ইয়াতে সাৰ্চ কৰিব লাগিব guwahati.ac.in/result। তো আপোনালোকে এইটো আপোনালোকে নিশ্চয় চাই আছে আৰু ইয়াৰ লিংক মই ভিডিওটো ডেসক্ৰিপশ্যনত দিম। তো তাৰ পৰা আপোনালোকে ডাইৰেক্ট যাব পাৰিব। তো প্ৰথমে আপোনালোকে এইটো সাৰ্চ কৰিব। তো সাৰ্চ কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা এখন পেজ আহিব আৰু ইয়াতে আপোনালোকে নিশ্চয় চাই আছে ইয়াতে বিএ বিকম বিএসসি 4th সেমিষ্টাৰৰ যিসমূহ ছাত্ৰ-ছাত্ৰী আছিল এৰিয়াৰ বেটছৰ তো সেইসমূহ ছাত্ৰ-ছাত্ৰীৰ ৰিজাল্টটো ইয়াতে দিয়া হৈছে। 6 চেমৰ কিন্তু দিয়া নাই। যিসমূহ ছাত্ৰ-ছাত্ৰীৰ 4th চেমৰ এৰিয়াৰ আছিল বা 4th চেমত বেক আছিল সেইসমূহ ছাত্ৰ-ছাত্ৰীৰ ৰিজাল্টটো ইতিমধ্যে ঘোষণা কৰিছে। তো এজ এ এক্সাম্পল মই এটা ওপেন কৰি দেখাই আছোঁ। ইয়াতে মই আৰ্টছৰ ইয়াতে ক্লিক কৰিলোঁ। তো ক্লিক কৰাৰ পিছত ইয়াতে আপোনালোকৰ সন্মুখত এনেকুৱা এখন পেজ আহিব আৰু ইয়াতে আপোনালোকে প্ৰথমে ৰোল কোড দিব লাগিব। তাৰপিছত ৰোল নম্বৰটো দিয়াৰ পিছত আপোনালোকে গেট ৰিজাল্ট ক্লিক কৰিলে বা চেকত ক্লিক কৰিলে আপোনালোকৰ ৰিজাল্টটো চাব পাৰিব। তো এনেকৈ আপোনালোকৰ ৰিজাল্টটো চাই ল'ব। তো বনিবনি কল যিসমূহ ছাত্ৰ-ছাত্ৰী 6 চেম বা বেলেগ চেমত যদি বেক আছে বা এৰিয়াৰ বেটছৰ হয় তো আপোনালোকৰ ৰিজাল্টটো অতি সোনকালে আহিব। আপোনালোকে চিন্তা কৰিব নালাগে, অহাকালিও আপোনালোকৰ ৰিজাল্টটো আহিব পাৰে। মানে আপোনালোকৰ যি ৰিজাল্ট সেই ৰিজাল্টটো 18 ডিচেম্বৰৰ আগতে আপোনালোকৰ ৰিজাল্টটো ঘোষণা কৰিব। তো চিন্তা কৰাৰ কোনো দৰকাৰ নাই। আৰু এই আছিল সৰু এটা ইনফৰমেশ্যন। যদি ভিডিওটো ভাল লাগিছে প্লিজ লাইক কৰিব আৰু ভিডিওটো প্লিজ শ্বেয়াৰ কৰি দিব আৰু 𝗕𝗂𝘀𝗀𝗵𝗶 ইউটিউব চেনেলত নতুন আহিলে প্লিজ সাবস্ক্ৰাইব কৰি যাব। তো আজিলৈকে মানে বাই জয় অসম।